হ্যালো বন্ধু বান্ধৱীসকল, কেনেকুৱা আপোনালোকে ভালে আছেনে? আশা কৰোঁ আপোনালোকে নিশ্চয় ভালে আছে আৰু আপোনালোকৰ আশীৰ্বাদত বৰ্তমান মই ভালে আছোঁ। আপোনালোক আটাইকে নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু লগতে আপোনালোকে জানেই, নৱবৰ্ষ বুলি ক'লে আপোনালোকে বিভিন্ন ঠাইত ঘূৰা ফুৰা কৰিবলৈ যায়। গতিকে মোৰো এটা মন আছে, মই এঠাইত যাবলৈ ওলাইছোঁ যে এজন বিশেষ মানে জনপ্ৰিয় ইউটিউবাৰৰ ঘৰলৈ, নৱবছৰৰ ন আৰম্ভণি। গতিকে আহক, আপোনালোককো তেখেতৰ ওচৰলৈকে লৈ যাওঁ, আপোনালোকৰ চিনাকি হওক আৰু তেখেতেনো ক'ত থাকে, কেনেকুৱা কি কৰে আৰু ইউটিউব জগতত কেনেকুৱা আহিল, কেনেকুৱা ধৰণে তেখেতে আগবাঢ়ি গ'ল, সেই বিষয়ে আপোনালোকক সম্পূৰ্ণ জনাম। গতিকে আপোনালোকে আহি থাকক মোৰ লগতে। বৰ্তমান আমি আহি পালোহি ইয়াৰ বেলতলা তিনিআলি, আৰু ইয়াৰ তিনিআলিত সন্মুখত বিষ্ণু মন্দিৰ। সেয়া চাওক, বৰ্তমান মই ই ৰিক্সাৰে আৰু মোৰ পৰিয়ালবৰ্গ ই ৰিক্সাত বহি আছে, দেখিছে। এতিয়া বৰ্তমান আছোঁ মই ভি আই পি ৰোড, ইয়াৰ সন্মুখত দেখুৱাই আছোঁ আপোনালোকক চাব। এয়া চাওক, ভি আই পি ৰোড গৈ আছোঁ, অকণমান আগত বৰবাৰী পামহি। আজি এনেই অহা নাই, এজন বিশেষ ব্যক্তিক লগ কৰিবলৈ গৈ আছোঁ। আহি আহি প্ৰায় ওচৰ পালোহিয়ে এয়া সন্মুখত ঘৰ। আকৌ ইয়াতে ই ৰিক্সাখন মই ষ্টেণ্ড কৰিলোঁ, ওপৰত ওখ আছে কাৰণে অসুবিধা হয়। তেন্তে আহক, ওপৰলৈ যাওঁ। এতিয়া সেইডোখৰলৈকে যাব লাগিব। আহি আহি পালোহি সেই বিশেষ ইউটিউবাৰগৰাকীৰ পদূলি। এয়া চাওক, তেখেত আছে এই ওপৰত, দেখিছেনে? এইয়া ওপৰত মানুহজন, মই জুম কৰি অকণমান দেখা দিছোঁ। এয়া চাওক, তেখেতেই হয়। গতিকে আহক, তেখেতৰ ওচৰলৈকে লগ কৰিবলৈ গৈ আছোঁ। এতিয়া আমি গৈ আছোঁ এই চিৰিৰ ওপৰলৈকে। আহি আহি ওপৰত পালোহি ফাৰ্ষ্ট ফ্ল'ৰ, এইয়া সন্মুখত তেখেত, মানে আমাৰ সকলোৰে পৰিচয়, ৰঞ্জন খুৰা। অ' খুৰা, হেপী নিউ ইয়াৰ! হেপী নিউ ইয়াৰ! কেনেকুৱা, ভালনে? এয়া তেখেতৰ ৰুমৰ ভিতৰলৈকে এতিয়া প্ৰৱেশ কৰিম, চাই থাকক। খুৰীৰ লগত পৰিচয়। খুৰী, নৱবৰ্ষৰ শুভেচ্ছা যাচিলোঁ আটাইকে, কেনেকুৱা? ধন্যবাদ, ধন্যবাদ। চাওক, খুৰাৰ ঘৰত প্ৰৱেশ কৰি এটা সুন্দৰ পৰিৱেশ দেখিবলৈ পালোঁ, আপোনালোকক দেখুৱাইছোঁ, চাবলৈ চেষ্টা কৰিব। এয়া চাওক, সুন্দৰ ফুল এজোপা, ফুলদানি, লগতে আছে তবলা। আকৌ এয়া চাব সন্মুখত তেখেতসকলৰ জইনিং ফটো, এইখনত সেয়া বোৱাৰী সৈতে আমি এই দুজন ল'ৰা চাগে, আপোনাৰ দুইটা ল'ৰা ওপৰত দুজন, ডাঙৰ কোনজন হয়? ডাঙৰ এই ডাঙৰ স্পৰ্টিং হয়, ই সৰু। এয়া দেখিছে নেউশ হেপী ফেমিলি, এইখন হৈছে একদম সৰু। আমি শ্বিলঙত থাকোঁতে তেখেতে শ্বিলঙতো আছিলে, শ্বিলঙত থকা অৱস্থাত মা পাপাহঁতৰ লগত থাকোঁতে এইফালে এয়া মই দেখুৱাইছোনে, পাপা মা চব আজিৰ খুৰা দেখিলে আৰু শৈশৱৰ হৈ খবৰ লোকক দেখুৱাইছোঁ ধুনীয়াকৈ। আৰু তেখেতৰ মা দেউতা নহয় জানো খুৰা, মা পাপাৰ প্ৰতি হয় হয় জাপি আপোনালোকে দেখিলে। আৰু এইফালে দেখুৱাইছোঁ, এয়া চাব এটা শ্ব'কেছ, কি ধুনীয়াকৈ তেখেতৰ সজাই পৰাই ৰাখিছোঁ, মই আপোনালোকক দেখুৱাই দিছোঁ। ৰাধাকৃষ্ণ, এয়া দেখিলে কি ধুনীয়া পৰিৱেশ, বাটা দেখিলোঁ পিতলৰ। আকৌ এয়া হওক, এয়া চাওক কি ধুনীয়া এক পৰিৱেশ, এয়া দেখিছেনে? আকৌ এয়া দেখিছে কি ধুনীয়া, তেখেতে যেতিয়া ৰাজস্থানত চাকৰি কৰিছিলে সেই সময়তে তেখেতে এইবিলাক মানে কালেকশ্যন কৰিছিলে। এয়া চাওক, মোৰ সৰুজনী ছোৱালীয়ে চাই খুব ভাল পাইছে, এয়া চুই চুই চাই আছে হাতে ফুলদানি জোপা। চাওক, এয়া চাওক মানে ভাল পায় অসমীয়া সংস্কৃতিক। দৰ্জাটো তেখেতে শৰাইৰ পিকচাৰ ধুনীয়াকৈ আঁকি লৈছে, তেখেতৰ কাম কাজ চলি আছে, কমপ্লিট হোৱা নাই। তেখেতৰ পৰিৱেশ দেখাইছোঁ, তেখেতে দেখুৱাই আছে আমাক। এয়া কিটচেন, বাহিৰত তলাই দলাই থাকিব নোৱাৰে বা ডাষ্টবিন গৈ থাকিব নোৱাৰে, ডাষ্টবিন ইয়াত ৰাখি থব ধুনীয়াকৈ। এইখন খুলি দিলোঁ, এয়া চাওক, এইখন দিলোঁ নহয় সেইটো নাখায়, এইটো টানি দিব, এয়া চাওক কি ধুনীয়া, এইটো দেখিছে এইটো হৈছে কি, মা মছলা বোলে যিবিলাক হ'ব নহয়
মানে এটো কি হয় যে মিস্ত্রীবিলাকে যেটা ঘরটো বনোৱা হয় নহয় তেতিয়া কয় যে স্কোয়ার ফুট হিসাব হিসাব পয়সা লয় এটো যদি মই একো নবনাও তেতিয়াও এই মানে যিটো পয়সাটো লব এটো বোলে বনালো কেনা গতিকে বোলে বনাইলো আৰু মোৰ এটা সুবিধা হ'ব এটা ইয়াৰ বস্তু ইলেক্ট্ৰিকেল বস্তু সব বিতৰণ হৈ যায় হয় হয় ইয়া কৰি গেল বুজিলে বুজিলে হ'ব মুখত দেখুৱাই আছে খুৰা গেষ্ট ৰুম এটো গেষ্ট খালি এই ৰুমটো হ'ব গেষ্ট ৰুম সম্পূৰ্ণ কাম ক্লিয়ার হোৱা নাই না না ৰুমৰ কাম হ'ব খালি কালাৰিং কাম ক্লিয়ার হোৱা নাই কিন্তু আমি আহি হঠাৎ যেহেতু ওলাইছো তেখেতৰ পৰা অলপ বৰ্ণনা ললো এইটো হল গেষ্ট ৰুম ভৱিষ্যতত হ'ব লাগে আৰু মোৰ ছোৱালীজনে খেলি আছে দেখিছে এইটো হল হৈছে আমাৰ ৰুম এইটো এইটো ৱাৰ্ড অফ চিমনি কাৰণে চিমনি কাৰণে এনেই ভিতৰত এইবিলাক এনেকুৱা এইটো ফেচিলিটি ইয়াত হেঙাৰ বস্তু এইবিলাক আছে তেনেকে ইয়াত এইটো হেঙাৰ চিষ্টেমৰ কাৰণে আছে বাকী এইবিলাক তেনেকে যিটো হৈছে এইটো পাৰ্ট কেমেৰাটো ঘূৰাই দিয়া ঠিক এইটো বস্তু চাওক এইটো এইটো বুলি দেখিছা নহয় এইটো কিন্তু মই খুলি দিছো এতিয়া চাওক কি ওলালে এয়া চাওক ড্ৰেছিং এইখন ড্ৰেছিং দেখিছেনে আন সাধাৰণ মানুহে যদি আহে নাই গমেই নাপাব ড্ৰেছিং বিচাৰি কিন্তু আৰু আছে তাৰ এইখনো যদি খুলিলেও পিছফালে আছে আকৌ এইখিনি ইয়াত ধৰি লওক ড্ৰেছিঙৰ মেকআপৰ সঁজুলিবিলাক থৈ এটা আৰু যেতিয়া যিটো মেকআপৰ কাৰণে যিকেইটা বস্তু লাগে সেইখিনি এই দুটা থৈ ল'ব থৈ লৈ পেলাই এইখন মানে আমি আগতে যে এটা গান শুনিছিলোঁ খুৰা এইয়া পুৰণি যুগত পৰ্দাকে নিছে কাহে পৰ্দাকে নিছে কেনেকুৱাই নহয় ড্ৰেছিংকে পিছে কাহে ড্ৰেছিংকে পিছে আৰু আৰু কি মানে আজিকালি কয় বাস্তু শাস্ত্ৰ মতে যে আৰ্চিখন উৰাই থাকিব নালাগে সেইটো কাৰণে মানে মানে না আমাৰ আগৰ পুৰণা মানুহখিনিও কৈছক খুৰাৰ বিল্ডিঙৰ ওপৰলৈকে আহি এয়া দেখিলোঁ বিলাহীৰ খেতি গুৱাহাটী চহৰৰ মাজমজিয়াত থাকিও যে খেতি কৰি আমি মানে খাব পাৰোঁ সি এটা প্ৰেৰণা তেখেতে কেনেকৈ দাঙি ধৰিছে এয়া চাওক বিলাহীৰ খেতি এয়া দেখিলে তাৰপিছত এয়া জলকীয়া এয়া পাতকবি কিছুমানে বন্ধাকবিও কয়
আর এয়া হল বেঙ্গেনা এয়া দেখিছে এয়া হে বেঙ্গেনা খালি অলরেডি খুরাই এয়া সক বেঙ্গেনা ডাঙ ডাঙর হই গলাইছে এয়া এয়া জলকে দেখিলে এক বিটা কি ধুনিয়া কো লাগিছে এক বিটা এয়া সক দেখা দিছে দেখা দেখি ধুনিয়া কো এয়া পালেং হাক এয়া ফুলকবি সক কি ধুনিয়া আকো এই পালেং হাকর পালেং হে কো লতিয়া ধুনিয়া দিয়া হইছে এয়া পালেং হাক হে গল খাই লো হে করলে আর এই যে এটা কো ধুনিয়া রাখে এইটো এয়া সক এয়া মেন বস্তু পাই গলো সৌকা আমি গাওট আগতে মাটির চৌকা ব্যবহার করেছিল বা দেখেছিল আমার ঘরটো আসলে ঘরতে মাটির কত লোহার কেরাহি যেটা হয় লোহার কেরাহি ইয়াত খাই কর তেল পিঠা বনাবলে ভাল আর কিছু আইটেম বনাবলে মানে মাংস হোক আর এয়া কিন্তু মাটির চৌকা নহয় দিয়ক ইয়া সিমেন্ট আর মশলারে পকি করে বনাইছে এয়া সব কি আনকমন হয় আগে দেখো নেমু টেঙা না হয় নেমু টেঙা এয়া সব ফুলদানি এয়া জলকীয়া কেঁচা জলকীয়া এয়া বিলাহী এয়া জলকীয়া এয়া চক এই গছি ফুল কি ফুল কুকুৰা জহা ফুল বুলি কয় কুকুৰা জহা ফুল ইয়েছ ইয়েছ এইটোৱে হল আকৌ কোনজোপা ক'লে আৰু এইজোপা এইজোপা আকৌ এইজোপা কুকুৰা জহা ফুল বুলি ক'লে ছাটৰ ওপৰত আহি দেখিলোঁ আমি এটা ধুনীয়া নামঘৰ এয়া চক কি ধুনীয়াকৈ সাজি উলিয়াইছে তেখেতে আজৰি টাইমত আৰু তেখেতৰ যেতিয়া আধ্যাত্মিকতাৰে মনেৰে বিচাৰে তেখেতে ওপৰত আহি ইয়াতে তেখেতে নামঘৰত প্ৰাৰ্থনা কৰে এয়া দেখিলেনে এয়া চাওক নামঘৰটো দেখুৱাইছে আপোনালোকক এয়া চাওক এয়া চাওক বৰ্তমান তেখেতৰ সৰুজন ল'ৰা এই কম মানে কঁঠালতে থাকে দেখিছে বহি ইয়াতে চাই থাকোঁ চুচি এয়া তেখেতৰ মনত এইটো লেতেৰা ৰুম তেখেতে কৈ আছে সেইকাৰণে লেতেৰা ৰুম বুলি কৈছে এয়া চব ৰুমৰ পৰিৱেশ এয়া এইটো মানে এক্সাৰচাইজৰ বস্তু এইখিনিৰ পৰা এইখিনিলৈকে শ্ৰীমন্দিৰ হয় দেই হয় ইয়াতো সেইকে মই খুলি দিলোঁ বাথৰুমো বেলেগ দেখিছে নহয় সকলোৰে খুৰা এয়া খুৰাৰ বাথৰুম তো বন্ধু বান্ধৱীসকল আজি আপোনালোকক বহুখিনি দেখুৱালো খুৰাৰ ঘৰৰ পৰিৱেশ আপোনালোকে চাই কেনেকুৱা পালে জনাব আৰু খুৰা ঘৰত যিহেতু আমি ন আলহী হিচাপে আহিছোঁ এয়া চাওক তেখেতসকলে আমাক চাহ আগবঢ়াইছে চাহকাপ নাখাই বাৰু কেনেকুৱা থাকোঁ এতিয়া চাহকাপ খাম আৰু তাৰপিছতে লাহে লাহে মই বিদায় ল'ম এয়া চাওক সন্মুখত দুয়োগৰাকী ইউটিউবাৰে এজন খুৰা আনজনী হ'ল মমি আহমেদ ব্লগছ মানে মোৰ অৰ্ধাংগিনী আৰু আৰু তেওঁলোকে এতিয়া চাহ খাব এয়া চাওক খুৰা ডাইনিঙত আহি এটা বস্তু দেখিলোঁ খুৰা বিভিন্ন ধৰণৰ আচাৰ থাকিলোঁ খুৰা ঘৰত আপোনালোকক বহুতখিনি দেখুৱালোঁ চাই কেনেকুৱা পালে জনাব যদি ভাল লাগে লাইক কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু আপোনালোকো নিজে তেনেকুৱা ধৰণে মানে কনষ্ট্ৰাকশ্যন কৰিবলৈ চেষ্টা কৰিব পাৰিলে আৰু যদি মোৰ চেনেলটোলৈকে নতুনকৈ আহিছে তেন্তে আপোনালোকে একেলগে ছাবস্ক্ৰাইবটো কৰি দিব আগলৈকে এনেকুৱা ধুনীয়া ধুনীয়া কণ্টেণ্ট পোৱাৰ কাৰণে তো এতিয়া খুৰাৰ পৰা আমি বিদায় ল'ম খুৰা বাই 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 লগ পাম নিশ্চয় নিশ্চয় লগ পাম নিশ্চয় লগ পাম নিশ্চয় লগ পাম অ খুৰী আহিছোঁ অ বাই।